এই পয় পয়সা এখন যোগা করি করে ফটো উঠিছে পরিবেশটা চাওক এই পয় পয় ছাগলীকেইটাৰ যাত্ৰা আৰম্ভ কৰিলো। হেল্লো বন্ধুসকল, কেনে আছে? আশা কৰোঁ সকলোৱে ভালে আছে। আৰু আমি কলৈ গৈছোঁ, কিয় গৈ আছোঁ, কলো কৈছোঁ আৰু ক'বলৈ দিছোঁ কেমেৰাটো আগবঢ়াই আয়া শুভংকৰক। হেপী চিলড্ৰেন ডে, চব চিলড্ৰেনবিলাক হেপী চিলড্ৰেন ডে। আৰু আজি আমি চিলড্ৰেন ডে চেলিব্ৰেশ্যন কৰিম মানে ক্ৰাং চুৰিত গৈ আছোঁ। তো খুব এনজয় হ'ব, আপোনালোকে ব্লগটো চাই লওক। আৰু লগতে হেমন্ত ব্লগ, হেমন্ত হালৈ আৰ্ট এণ্ড ব্লগ ন, চেনেলটো চাবস্ক্ৰাইব লাইক কৰি দিব। আৰু আমি মোৰ কোচিং চেণ্টাৰৰ নাম হৈছে মেম একাউণ্টেন্সি টিউচন চেণ্টাৰ। কাৰোবাৰ যদি একাউণ্টেন্সি টিউচন লাগে দে কেন জইন। অ'কে, এই ভিডিঅ'টোৰ তলৰ ডেছক্ৰিপশ্যনত মেম একাউণ্টেন্সি টিউচন চেণ্টাৰৰ সকলো ডিটেইল দিয়া হৈছে, আপোনালোকে কণ্টেক্ট কৰি ল'ব পাৰে। মেইন হেডলিডাৰ মাজত বহি আছে, মুৰ্গীয়ে কণী পাৰা নিচিনাকৈ। ৰবিনে কৈ আছে ৰবিনে ভোক লাগি আছে, কিন্তু সি ৰাতিপুৱা ভাতো খাই আছে আৰু ইয়াতে সি সুধি আছে কিবা আছে নেকি। নাজানো কিমান দিনৰ পৰা ভোক ভোকত আছে সি। সূৰ্যটো এনেকুৱা লাগিছে যেন কপালত পিন্ধাই দিয়া কোটটো। এয়া আমি মেঘালয়ৰ কুঁৱলী ফালি ফালি আগবাঢ়ি আছো। ইয়াতে ভেকচিন চাৰ্টিফিকেট দেখাব লাগিব, পাৰ্মিশ্যন ল'ব লাগিব ইয়াতে। আৰু আমাৰ হৈ গ'ল, এতিয়া আমি গৈ আছো। আমি যাম, এতিয়া ভেকচিন চাৰ্টিফিকেট আমি এইবিলাক চব দেখাই ল'লো, পাৰ্মিশ্যন পাই গৈছোঁ, এতিয়া যাবলৈ ৰেডি। এখন বাছ ৰখি আছে, এতিয়া আমি বাছত উঠি আছো আৰু গৈ আছো ভেকচিন। ফুল জছত পুৰা ৰেডি হৈ আছে। বাছখন ৰখালে আৰু ইয়াত নামিছোঁ আমি চবে। এই তাত গৈছে, তাত হেল্ল' হাই দিব গৈছে, বুজি পাইছে? এই ৰাজৰ হাঁহি চাওক, জোকচ কৰি নিজে হাঁহি আছে। ৰাজ চাই ৰৈ উঠিছে একদম, পুৰা চাইৰে কৈ আছে সি। ইয়াতে নামিলোঁ আমি, অকণমান ফটো উঠিবৰ কাৰণে, এই ভিউ চাবৰ কাৰণে আমি ইয়াত নামিছোঁ। চবে ফটো উঠাত ব্যস্ত একদম, পুৰা এই ভিউত চব পাগল হৈ গৈছে একদম। ভিউটো চাওক, মজা। ৰাস্তাটো চাওকচোন, পুৰা ইউ।
Switzerland of Northeast. Krang Suri Waterfall to Bam, to Lord Ase Aria Basoba, Nomar Bishot, Subhankar, student, Holok, Ekalake, String Collab, Dabeti Hobolise, Tarbisot, Subhankar Instruction Debo, Kotolot Goi Kiki Kuribo Lagibo, Hibulak Diawar Bishot, Hokoluka Zabola Debo. In Amiaso, Hibulak Syria, Negadu, viewpoint, Diawa, Beauty Sabre, Artolor Asevo. Krang Suri Waterfall, mau dekho bola goye so. Aro sobere photo uthi ase. Yoru maza loye ase. Yoru dekho ase. Krang Suri Waterfall, ei atolot. Ami ta lage jam. Pani kom ase, jehetu season noy eto. Barikha kalot bohot pani thake. এতিয়া আগতে এই তাত গাড়ুৱা আছিল এতিয়া এই তলত দি আছে মানে আজি তাত নিদিয়ে তলত দিব পানী লেভেল ডাউন I'm going to go to the house. I am live jacket pinjolo. I am tar pani direct jay dupya dim. Razo se. Raz dim. I am ekdam pura ready. Pani nami bolay. Khanda khanda pani jay lagiya se. Lok. Jale pani dupya. Mul logote. Abra lagay. Dupya. Amar rosil apna. Aru waterfall pura hamalo goesu. Pani bol pura nila nila. আর এতিয়া এনেকে আমি হাতুরি মেরি লাগে হাতুরি আছে মানুহ লাগে এই যে ওয়াটারফলটো এই তালকে যাব এই লাগল আমি জাম পুরা একদম পুরা এনজয় করিম দেখো আছে সকলো সাই থাকক যে আমি পানি টাইমলে গয়েছো বাকি লাগা নামিলে মোর রকি আছে এটা মই যাও আমার সাই থাকো ভিডিওটো বড়িয়াকে ঠিক আছে পুরা বাচ্চা নিচিনা কয় পানী যেনেকে বাচ্চাই পেলে একদম উঠি আহিব নোখোজে সেনেকে হাতুৰিয়ে আছে সেই তেতিয়াৰ পৰা আমি সকলোৱে উঠি আহিলোঁ সি কিন্তু উঠা নাই আৰু ফাইনেলি গাছা ধুলো পানীত একদম বৰা হাতুৰিয়ে যদি গাছা ধুলো চুই উঠোৱাৰ পিছত আমি এতিয়া উঠি আহিলোঁ আৰু ওপৰ উঠি আহিছোঁ আৰু এই ওপৰত দৃশ্যটো দেখুৱাই আছো গোটেই দৃশ্যটো ওপৰত দেখুৱাই আছো ৰব
আৰু ইয়াতে এনেকে ফটো উঠাই আছে শুভংকৰে শুভংকৰে ফটো উঠোৱাৰ কাৰণে সাজু হৈ আহিছিলে আৰু পোষ্ট দি আছে একদম মানে ফেচবুকত যদি হাজাৰটা ফলোৱাৰ্ছ আছিলে এতিয়া তিনি চাৰি হাজাৰটা হৈ যাব এইবিলাক ফটোৰ এইবিলাক ধুনীয়া সৌন্দৰ্যৰ মাজত ফটো উঠাৰ কাৰণে এয়া চাওক এনেকে ফটো মুখখন জোঙা কৰি কৰি ফটো উঠিছে দাঁত উলিয়াই উলিয়াই ফটো উঠিছে চুলি উৰাই উৰাই ফটো উঠিছে শুভংকৰে এনেকে ফটো উঠাই আছে আৰু এয়া ফটো উঠাৰ কম্পিটিশ্যনত ৰবীনৰ পিছ পৰি থকা নাই ফটো উঠিয়ে আছে সি পুৰা পৰিৱেশটো চাওক ধুনীয়াতকৈ বহুত ধুনীয়া সদায় কোৱাৰ নিচিনাকে আৰু ইয়াৰ তলৰ ভিউবিলাক একবাৰ দেখুৱাব যাই আছো নিজৰাৰ যিটো ভিউ আছে ইয়াৰ তলৰ ভিউটো দেখুৱাইছো পানীবোৰ চাওক কি ধুনীয়াকে বাগৰি আছে তালৈকে গৈছিলো গা ধুবৰ কাৰণে এই হোটেলখন আগতে আমি ইয়াতে খাইছিলোঁ কিন্তু ইয়াতে বৰ্তমান ইয়াতে বনাই আছে বনাই থকাৰ কাৰণে আমি ইয়াত নহয় এতিয়া বাহিৰত খাব লাগিব ক'ত খাওঁ চাওঁ ক'ত পাওঁ বৰ্তমান আমি ইয়াৰ পৰা গৈ আছোঁ কেনেকুৱা লাগিল ৰবীন বিৰাট সামৰণি হৈ গ'ল অঁ যাব ওলাইছে একদম মজা লাগিছে বৰ্তমান আহিছে নতুনকৈ কিন্তু দূৰৰ পৰা দেখি ভাল লগা বুলি কৈছে দে চাওক কিমান মনোমোহা দৃশ্য হ'ব পাৰে আমি ইয়াৰ পৰা গৈ আছোঁ লাঞ্চ কৰিম যাবলৈ ওলালো তেতিয়াহ'লে সদায় যিটো কথা কওঁ আৰু এবাৰ কৈ দিওঁ যদি মোৰ এই ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে মোৰ এই ভিডিঅ'টো লাইক কৰিব কমেণ্ট কৰিব আৰু আপোনালোকৰ ফ্ৰেণ্ডৰ মাজত শ্বেয়াৰ কৰি দিব লগতে যদি এই ভিডিঅ'টো কোনোবাই নতুনকৈ চাই আছে তেতিয়াহ'লে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব আৰু চবচে বেল বটন দবাবলৈ নাপাহৰিব ঠিক আছে আৰু এই ধুনীয়া ধুনীয়া ভিডিঅ' আৰু ধুনীয়া ধুনীয়া ঠাইলৈ গৈ আপোনালোকক সেই ঠাইৰ মাজৰ অনুভৱটো মই দেখাবলৈ চেষ্টা কৰিম ঠিক আছে বাই বাই আৰু লগ পোৱাৰ আশাৰে নাপাওঁ এইটো অকল মই মোক দিছো